এবাৰ মছজিদত চলিল প্ৰশাসনৰ বুলডোজাৰ। গোৱালপাৰাৰ লক্ষীপুৰৰ নলবাৰী সংৰক্ষিত বনাঞ্চলৰ এটি মছজিদত আজি চলিল উচ্ছেদ। সংৰক্ষিত বনাঞ্চলখনত দীৰ্ঘদিনৰ পৰা একাংশ লোকে বেদখল কৰি বসতি স্থাপন কৰিছিল। পূৰ্বে বনাঞ্চলখনৰ গৌৰনগৰ, আংঠিহাৰা, হাৰিমুৰা আদি অঞ্চলত চলিছিল উচ্ছেদ। বসতি স্থাপন কৰা গৃহসমূহ উচ্ছেদ কৰিছিল যদিও আংঠিহাৰাত থকা মছজিদত উচ্ছেদ চলোৱা নাছিল প্ৰশাসনে। মছজিদটো স্থানীয় লোকক ভাঙি নিবলৈ প্ৰশাসনে সময় নিৰ্ধাৰণ কৰি দিছিল। বাৰে বাৰে স্থানীয় ৰাইজক জনোৱাৰ পিছতো ভাঙি নিনিয়াত আজি বন বিভাগ আৰু আৰক্ষী তথা অসামৰিক বাহিনীৰ এটি বৃহৎ দল উপস্থিত হৈ দুখনকৈ এক্সকেভেটৰ লগাই উচ্ছেদ চলালে মছজিদত। মছজিদ উচ্ছেদ পিছতে একে স্থানত থকা দুটাকৈ পৰিয়ালৰ গৃহটো চলালে উচ্ছেদ। নিউজ এক্স ৰিপৰ্ট, নিয়মীয়া খবৰ।